মাই চেনেল মই স্মিতা কি খবৰ সকলোৰ আশা কৰো সকলো ভালে আছে আজি মই আপোনালোকৰ লগত শেয়াৰ কৰিম নেচেৰাৰ পকৰা নেচেৰাটো সকলোৱে খাই ভাল পায় থাম্বনেল চাই চাগে আপোনালোকে ভাবিছে নেচেৰাৰ পকৰি হয় নেচেৰাৰ পকৰি বনোৱা শুনি আচৰিত হৈছিল কিন্তু যেতিয়া মই নিজে বনাই চালো তেতিয়া মই গম পাইছো খাবলৈ কিমান টেষ্টি আৰু সেই কাৰণে আপোনালোকৰ লগতো শেয়াৰ কৰিলো আৰু এই লেচেৰাৰ পকৰাৰ পৰা শিকিলো মই ভিডিঅটোৰ শেষত জনাম আপোনালোকে ভিডিঅটো শেষলৈ চাই থাকিব তেনেহলে আহক দেৰি নকৰি ভিডিঅটো এতিয়া আৰম্ভ কৰো লেচেৰা পকৰি বনাবৰ কাৰণে মই কেইডালমান লেচেৰা ভালদৰে ধুই সৰু সৰুকে কাটি লৈছো সৰুকে পিয়াজ কাটি লৈছো জলকীয়া হালধি নিমখ আৰু মছলা বেকিং পাউডাৰ অকণমান ময়দা আৰু এই বাটিটোৰে এবাটি ঠিক নহয় এবাটিতকৈ অকণমান কম বেচন লৈ লৈছো এতিয়া মই এটা পাত্ৰত এই গোটেইখিনি বস্তু একেলগে দি দিম আৰু এই গোটেইখিনি বস্তু একে লগ কৰি অলপ সময় ভালদৰে মিক্স কৰি লম তাৰ পিছত ইয়াত ময়দাখিনি দি দিম ইয়াৰ পিছত পানী দিম পানী দিয়াৰ আগত এই গোটেইখিনি বস্তু আমি প্ৰথমতে ভালদৰে মিহলাই ললো পাহৰিছিলো এইখিনি ময়দা এতিয়া মই ইয়াত অকমান পানী দি দিলো কেমেৰাটো অন হৈ থকা বুলি ভাবিছিলো কিন্তু অফ হৈ থাকিল আপোনালোকক এইখিনি দেখুৱা নহল পানীটো প্ৰয়োজন অনুসৰি দিব যাতে এইখিনি বহুত পনীয়া হৈ নাযায় আৰু বহুত গোটাও হৈ নাথাকে আকৌ আৰু অকমান পানী দি দিম আৰু পানী নেলাগে এতিয়া এইখিনি ভালদৰে অকণমান সময় মিক্স কৰি ভালদৰে লৈ লম অকণমান পনীয়া হৈছে সেই কাৰণে মই আৰু অকণমান বেচন দি দিলো এইখিনি মিক্স কৰা হৈ গল এনেকুৱা এটা হেৰিত ৰাখি দিম আমি এতিয়া কেৰাহী এটা গেছত বহাই দিছো আৰু দিছো সৰিয়হ তেল গেছটো মিডিয়াম ফ্লেমত ৰাখি মই পকৰি কিটা লেচেৰাৰ পকৰি কিটা ইয়াত বহাই দিম এটা এটাকে আৰু এই লেচেৰা পকৰি কিটা বনাওতে মই এটাৰ গাত আনটো লাগিব দিয়া নাই এটো লাগিছে অলপ প্ৰবলেম হয় এনেকুৱা হলে মই তেলখিনি মিডিয়াম ফ্লেমত গৰম হ'ব দি পকৰি কিটা বনাওতে গেছটো লো ফ্লেমত ৰাখি বনাইছো এইখিনি দেখিলে সাইডত পৰি গল ভালদৰে নেজানো পাকঘৰত এয়া মোৰ নতুনকৈ শিক্ষা হৈ আছে এইবোৰ অকমান ভুল হ'ব পাৰে ভুল হোৱাবোৰ আপোনালোকে দেখুৱাই দিব তেতিয়া আগলৈও শুদ্ধ কৰিব চেষ্টা কৰিম ইমান জলদি জলদি লাৰি দিয়া নাই বাৰু মই এডিটিংত এনেকৈ অলপ কেমেৰাটো ফাষ্ট কৰি দিয়া আমাৰ লেচেৰা পকৰি প্ৰায় হৈছেই আমাৰ পকৰি হৈ গল এতিয়া মই পকৰিবোৰ এখন ডিশত নমাই ললো আৰু চাওক কিমান ধুনীয়া হৈছে দেখিবলৈ যেনেকুৱা খাবলৈ ঠিক তেনেকুৱাই ওয়াও আশা কৰো আপোনালোকে এবাৰ হলেও নেচেৰাৰ পকৰি খাই চাব আলহী আহিলে ভাতৰ লগত বা চাহৰ লগতো দিব পাৰিব মই লেচেৰা পকৰি
পকৰি বনোৱা ৰেচিপিটোৰ কথা মামীৰ পৰা শুনিছিলোঁ আৰু মামীৰ ছোৱালীজনীও এটা ভিডিঅ' বনাইছিলে নেচেৰাৰ পকৰি তাইৰ ইউটিউব চেনেলৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে চাব আৰু কি কৰিব লাগে জানে সেইখিনি কৰি দিব আজিৰ ভিডিঅ'টো এইখিনিয়ে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব মোৰ চেনেলটো তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰা নাই তেন্তে নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা ঘণ্টি বটনটো প্ৰেছ কৰিব নাপাহৰিব ঘণ্টি বটনটো প্ৰেছ কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যন আপোনাৰ ওলাই সোনকালে যায় তেতিয়াহ'লে বাই বাই আৰু সকলোৱে এবাৰ এই নেচেৰাৰ পকৰি বনোৱা ৰেচিপিটো এবাৰ হ'লেও ট্ৰাই কৰিব বহুতেই টেষ্টি হয়